গুড মৰ্ণিং আপোনালোক সকলোকে মই মানিছোঁ আমাৰ ইউটিউব চেনেল গুণগুণ এণ্ড মমৰ অইন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালো নলো আপোনাম নলোক ইউটিউব চেনেল গুণগুণ এণ্ড মম লপ কুমৰুক চুদুং ৱেলকাম আৰু ৱেলকাম বেক টু আৰ ইউটিউব চেনেল গুণগুণ এণ্ড মম আপোনালোক সকলোকে আজি মহা অষ্টমীৰ বহুত বহুত শুভকামনা আৰু শুভেচ্ছা জনালোঁ আচলতে এইবাৰ পূজাটোতো দুটা দুটা দিন চলি আছে নেকি গোটেইখিনি তো অষ্টমী আৰু নৱমী দুটাই পৰিব তো সেইটো হিচাপে আপোনালোকে কেনেকৈ মানিছে বাৰু মানে অহাকালি দশমী পালিব নে নৱমী পালিব কমেণ্ট কৰি জনাব বাকী এতিয়া আমি ৰেডি হৈছোঁ ওলাইছোঁ মানে যাবলগীয়াই আছিলে কিন্তু সেয়া আৰু গুণগুণ ইমান এলেহুৱা হৈ গৈছে মামা এইফালে আহাচোন ইমান এলেহুৱা হৈ গৈছে তাইক উঠাই উঠাই মানে তাইক উঠাওঁতে আমাৰ বহুত টাইম গুচি গ'ল আৰু এইফালে ৰেডি হ'লোঁ মই দেউতাক কৰ অলপমান বাকী আছে বাকী যাম দুৰ্গা পূজাখন দেখুৱাম আপোনালোকক ক'ত যাওঁ কি গতিকে চাই থাকিব ভিডিঅ'টো আৰু এইফালে গুণগুণ আৰু মই আজিও ট্ৰেইনিং ট্ৰেইনিং কৰিছোঁ চাওঁ মামা এবাৰ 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 ইয়া চেম চেম বাট ঠিক আছে এয়া আমি ওলাই আহিলোঁ আৰু গুণগুণে দেউতাকক গাড়ীখন ওলাই এটাত হেল্প কৰি আছে তাৰমানে দেখি থাকে এনেকৈ যে পিছফালৰ পৰা মাতে তো এতিয়া তাই মাতি আছে আহা আহা বোলে আমি ওলাই দিলোঁ গুণগুণ আৰু মই আজিও টুইনিং টুইনিং হৈ গ'ল আমাৰ দুজনীৰে মানে পিংক পিংক দেউতাকৰহে নিমিলিল তেওঁৰ সদায় কলাহে পৰে ভাগত দেই এয়া আমি প্ৰথমতে সোমালো গীতানগৰত যি পূজা মণ্ডপ পাতিছে তাতে আৰু এয়া হৈছে বাহিৰ ভাগ ভিতৰত মই ভিডিঅ' নকৰিলোঁ তাৰপিছত ওলাই আহি এয়া গুণগুণ একদম টয়ছৰ দোকান এখন পাইছে মানে ৰাতিপুৱা ভাগ যিহেতু বাকী দোকানবোৰ নাই খোলা এইখনে খুলিছে আৰু এয়া গুণগুণক চাওকচোন আমি ইয়াৰ আগতে গীতানগৰ পোৱাৰ আগে আগে এখন মণ্ডপত সোমাইছিলোঁ আৰু তাতেও চাকি বন্তি জ্বলাই আহিলোঁ আৰু তাৰপিছত এইখন দেখিলোঁ গীতানগৰখন তাৰপিছত ইয়াতেও আহি চাকি বন্তি জ্বলাই মেলি এনেকৈ ওলাই আহিলোঁ ভিতৰ ভাগত ভিডিঅ' কৰিবলৈ অলপমান বেয়া লাগিল মোৰ সেইটো কাৰণে ভিডিঅ' নকৰিলোঁ আৰু আপোনালোকক দেখুৱাব নোৱাৰিলোঁ বাকী সব পাহৰিলে প্ৰফিটটো আৰু এতিয়া আমি আহিছোঁ আমাৰ ওচৰতে থকা ৰাজধানী চুইটছখনলৈ কিন্তু ইয়াত দেখিছেনে এতিয়াৰ পৰা ইমান বেছি ভিৰ তাকে বহিবলৈ ছিট পাওঁনে নাই আৰু এতিয়া আমি আহিছিলোঁ খাবলৈ কিন্তু পূৰা ফুল হৈ আছে ৰাতিপুৱাৰ পৰাই তো বাহিৰতে অকণমান বহি লৈছোঁ আমি আচলতে ৰাতিপুৱাই ভাবিছিলোঁ দোচা খাম বুলি কিন্তু আহি গম পালোঁ দোচাটো ইভিনিংহে বনায় তো মন নাছিলে কিন্তু তথাপিও পুৰি চব্জি খালোঁ আৰু ৰাতিপুৱাই ৰাতিপুৱাই আৰু এইফালে গুণগুণক চাওকচোন হাতখন কেনেকৈ পাতি আছে আৰু তাইক কি লাগে শুনকচোন কি লাগে ইচ্ছা কৰি গৈছে তাই জাপেটি বুলি এইফালে আমি খালোঁ আৰু বেগটো পাহৰি গৈছিলোঁ পূজা এখন মানে ঘৰতে পাতিছে তেওঁলোকৰ ঘৰত নিমন্ত্ৰণ আছে গতিকে তাতে যাম তাৰপৰা ঘৰত যাম আজি গুণগুণৰ মুড একদম অফ মানে মানুহে যিমান মাতিছে তাই সিমানে মানে কি হৈছে জানো ইণ্টাৰেষ্ট নাই একদম এনেকুৱা এনেকৈয়ে আছে তাই জলদি উঠাৰ কাৰণে হ'ব পাৰে ৰাতিপুৱা আজি সোনকালে উঠিছিলে যে
এয়া মই যে কৈছিলোঁ ঘৰত পূজা এভাগ পাতিছে আৰু তাত নিমন্ত্ৰণ আছে, তো তালে বাহিৰে বাহিৰে আহি গ'লোঁ। মানুহজন ঘৰলৈ গ'ল আৰু ইফালে গুণগুণ গৈ আছে আমাৰ ৰুমী বাইদেউৰ লগত, তাই আগে ভাগে গৈছে একদম। সব বুটলি ল'ব এতিয়া কি কৰিবা তুমি গোটেই বুটলি? অঁ তাই এক্সট্ৰাকে তোমাক নমো কৰিব, তোমাক সমস্ত চবে বহিছে যোৱা। বনাম নে উঠাম নে তোমাক? তাই বাৰে বাৰে উঠি যায়, মোৰহে তুমি নমো কৰিব দেই গুণগুণ। গুণগুণে প্ৰথমতে খুব খেলিলে তলত, আচলতে পূজা ভাগ আছিলে তেওঁলোকৰ ওপৰৰ ঘৰৰ। তো ওপৰত আহি মই পিছতহে গম পালোঁ তেওঁ কন্যা পূজাৰ কাৰণে মাতিছে বুলি। আৰু এয়া সৰু সৰু ছোৱালী, মানে গুণগুণতকৈ ডাঙৰ বাৰু গোটেইকেইজনী, চবতকৈ সৰু গুণগুণ। আৰু তাই ভালকৈ বুজিও পোৱা নাই, বেছি বহুত দেৰি বহি থাকিবও পৰা নাই, তাইক মানে টানি টানি আনিবলগীয়া হৈছে। বহি যা পাৰি দিব, জেঠিমা পাৰি দিব বহি, বহিবা দেই জোকাই আছে, তুমি লৈ লোৱা বহি। মূৰত লোৱা এইখন, মূৰত লোৱা এইটো গুণগুণ, লিপষ্টিক লগাবা দেই ঘৰত, এইটো তুমি লিপষ্টিক লগাবা দেই, ইয়াতে এসা এসা ইয়াতে লগাবা দেই। মা সৰ্বমংগল মঙ্গল চম্বকি গৌৰী নাৰায়ণী নমস্তে। এফালে পূজা কৰা হৈ গ'ল, নিয়মবোৰ মই একদম সৰু থাকোঁতে আমাকো কৰিছিলে, সেয়াহে মনত আছে, তাৰপিছতে মাজতে মনত নাই, বাকী এতিয়া খাবলৈ দিছে চবকে। আমাৰ পূজা হৈ গ'ল, এতিয়া আমি গৈ আছোঁ মুভি চাবলৈ, যি ৰাজকুমাৰ ৰাওৰ নতুন মুভিখন আহিছে ৱিকি বিদ্যা কা ৱো ৱালা ভিডিঅ', তো সেইখন চাবলৈ গৈ আছোঁ। অৰা স্মল এনে গুণি গুণগুণৰ টোপনি আজি তাই শুই যাব মনত। কি কি হ'ল মামা, কিবা হৈছে তোমাৰ? কি হৈছে, কি হৈছে কোৱা না? তাহাৰ আজি মন একদম বেয়া, ৰাতিপুৱা মানে টোপনিটো কমপ্লিট নহ'ল যে। এতিয়া গৈ মিমি কৰিবা হ'ব, অ'কে? আজি কি খাব গুণগুণে, পটকন খাব নেকি নে কি খাব? হল আহি পাওঁতে আমাৰ 10 মিনিট দেৰিয়ে হ'ল, কিন্তু যিহেতু আজি প্ৰথম শ্ব' সেইটো কাৰণেও, আৰু এনেও অলপমান দেৰি হয় বাৰু ষ্টাৰ্ট হওঁতে। এয়া মুভি ষ্টাৰ্ট হৈ গ'ল আৰু মুভিখন চাই ঠিকেই লাগিল, কিন্তু ৰাজকুমাৰ ৰাওৰ যিহেতু এক্সপেক্টেশ্যনবোৰ অলপ হাই হয়, সেইটোৱে আৰু কথাটো। বাকী মুভি চোৱা হৈ গ'ল, গুণগুণ মাজতে অলপ সময় শুলে আৰু এতিয়া উঠি এনেকৈ ঘূৰি আছে। আৰু তাৰপিছতে আমি বাহিৰে বাহিৰে আহি গ'লোঁ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ। ইয়াতে খুব ধুনীয়া ধুনীয়া এনেকৈ এক্সপ' চলিয়েই থাকে, কিন্তু আমাৰ অহা নহয় এইফালে, যিহেতু অলপ আমাৰ পৰা দূৰ হয়। কিন্তু আজি পূজা বুলি যিহেতু ওলাইছোৱে, সেইকাৰণে ঘূৰিছোঁ। চাওকচোন লাইট প্ৰতিবাৰে এনেকৈয়ে লগায় বাৰু, মানে আমি ফটোত দেখি থাকোঁ কিন্তু কেতিয়াও অহা নহয়। আজি আহি গ'লোঁ ফাইনেলি আৰু দেখিবলৈ বহুত ধুনীয়া লাগে আচলতে। প্ৰথমতে আমি খাবলৈ আহিলোঁ আৰু এইখন দেখি লাগিছেনে আপোনালোকৰ বিয়া খাবলৈ অহা নিচিনা, মোৰ কিন্তু তেনেকুৱা লাগিলে। বাকী আজি কি হ'ল, গুণগুণ যিহেতু আজি ৰাতিপুৱাই উঠিলে, তাইৰ মানে গোটেই দিনটো অলপমান যিহেতু টোপনি কমপ্লিট হোৱা নাছিলে, সেইটো কাৰণেও চাগে
মুভি চাই থাকোঁতে অকণমান শুলে, তাৰপিছত তাই মানে ইমান এটা মুডটো ভাল নাছিলে, তো সেইকাৰণে ভালকৈ ভিডিঅ' নকৰিলোঁ। আৰু এক্সপ'খনো আপোনালোকক দেখুৱাম বুলি ভাবিছিলোঁ, কিন্তু ঠিক তেনেকৈ দেখুৱাব নোৱাৰিলোঁ যেনেকৈ ভাবিছিলোঁ। বাকী সৰু সুৰা এপদ দুপদ বস্তু ল'লোঁ আৰু তাৰপিছত ঘূৰি আহিলোঁ ঘৰলৈ। আশা কৰোঁ আপোনালোক সকলোৰে পূজা ভালে ভালে গ'ল, আৰু আজিৰ ভিডিঅ'টো এনেকৈয়ে সামৰিছোঁ। বাই।